হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল। আজি আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ' লৈ আহিলোঁ। আশা কৰোঁ সকলোৱে ভাল আছে। বৰ্তমান মোৰো ভালেই। আজি ভিডিঅ'টো হৈছে হেণ্ড বেগ। আপোনালোকেতো জানে মই বেগ বনাওঁ। আজি হৈছে হেণ্ড বেগ এটা বনাম। মই কি ডিজাইনৰ বেগটো বনাওঁ আৰু কেনেকুৱা বনাওঁ আপোনালোকে ভালদৰে ভিডিঅ'টো চাই যাব। আৰু কোনোবাই যদি মোৰ পৰা যদি ভিডিঅ'টো চাই বেগ বনোৱা শিকিব বিচাৰে তেতিয়া অলপ হ'লেও যে মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা ঘৰতে এটা বেগ বনাব পাৰি আপোনালোকে শিকিব পাৰিব। প্ৰথমত নটটো কেনেকুৱা বনাব মই এটা কৰি দেখাইছোঁ। যদি আপোনালোকে বেগ বনাবলৈ ইচ্ছা আছে তেতিয়া বহুত ইজিলি এটা বেগ বনাব পাৰিব। বহুত ইজি হয়। গোটেইখিনি মই নট বনাই ল'লোঁ। তাৰপিছত মই এতিয়া নটটো জইন দি দিম। লাম্বাটো লৈছোঁ মই 8 ইঞ্চি। এয়া চাওক মই ধুনীয়াকৈ জইন দি দিলোঁ। আৰু মই ইয়াত এটা নট লগাই দিম। এয়া চাওক এটা প্ৰচেছৰে হয় গোটেইখিনিও। আৰু নটটো পূৰা কমপ্লিট হৈ গ'ল। এতিয়া আৰু তলৰ এটা নট দি যাম। গোটেইখিনিও চেম প্ৰচেছৰে দি যাব। ওপৰৰ ডিজাইনটো হৈ গ'ল। মই পাছ পাৰি দিছোঁ। আৰু এইটো ডিজাইন মই কেনেকুৱা গুঠিলোঁ এতিয়া এইটো আপোনালোকে চাই যাওক। মাজৰ পৰা ল'ব, এইটো নটটো মাজৰ পৰা লৈ ইয়াত 4 পাৰিকৈ নট দি যাব। এক পাৰি হৈ গ'ল। এতিয়া আৰু ইয়াত 3 পাৰি দি দিম। 4 পাৰিকৈ গোটেইখিনি প্ৰচেছৰে চেম প্ৰচেছৰে 4 পাৰিকৈ নট গোটেইখিনি লাইনটো বনাই যাব। ওপৰৰ লাইনটো হৈ গ'ল আৰু এতিয়া তলৰ লাইনটো চেম প্ৰচেছৰে সেনেকুৱাই 4 পাৰিকৈ নট দি যাব ৰাউণ্ডকৈ।
2 লাইন হৈ গ'ল। তাৰপিছত এতিয়া চেম নট দি গোটেইখিনি এটা প্ৰচেছৰে গুঠি যাব লাগিব। আৰু গোটেইখিনি নট পূৰা কমপ্লিট হৈ গ'ল। আৰু এতিয়া তলৰ প্ৰচেছটো কেনেকুৱা বনাওঁ আপোনালোকে চাই যাওক। মই 4টাকৈ নট দিছোঁ তলত। এতিয়া গোটেইখিনিও 4টাকৈ নট দি পূৰা কমপ্লিট কৰি ল'ব। পাঁচ নট ল'লোঁ। তাৰপিছত তলত 4টা নট দি ল'ম দিয়া। আৰু এতিয়া 4টা নট হৈ গ'ল। এতিয়া তাৰ তলত মই 3টা নট দিম। আৰু এতিয়া 2টা নট দি যাম। আৰু এতিয়া ফাইনেল এটা। 2 চাইডেও চেম প্ৰচেছৰে নটকেইটা মই বনাই ল'ম। ছাইডৰ নটকেইটা মই এতিয়া বনাই ল'লোঁ। তাৰপিছত এতিয়া মাজৰ নটকেইটা আমি বনাই যাম। মাজৰ নটকেইটা বনাবলৈ এটা নট ঠাই এৰি দিব লাগিব। তাৰপিছত এতিয়া মাজৰ নটকেইটা মই লাইনকৈ বনাই যাব লাগিব। ফাইনেলি এতিয়া গোটেইখিনি নট মই বনাই ল'লোঁ। এতিয়া ছাইডৰ নটটো মই কেনেকুৱা বনাইছোঁ এইটো আপোনাৰ লগত দেখাবলৈ কিনে মই এটা বনাই লৈছিলোঁ, যাতে আপোনালোকে চাই আন্দাজ পাব মই কেনেকুৱা দিছোঁ। আৰু এতিয়া কিনাৰৰ নটটো মই এতিয়া কেনেকুৱা বনাইছিলোঁ এতিয়া আপোনালোকে চাই যাব। চাৰিও চাইডে নটটো জইন দি ল'লোঁ। এতিয়া মাজৰ নটটো জইন দি দিম। নটটো দিয়াৰ পাছত এতিয়া খুটাখিনি আগুলিছে
সেইকাৰণে অলপ ছাইডত কাটি লাইটাৰ দি ধুনীয়াকৈ পৰি কিনে জইন দি দিম। এয়া চাওক ধুনীয়াকৈ জইন দি ল'লোঁ। ভিতৰৰ নটটো দিবলৈ মই বেগটো উল্টিয়াই লৈছিলোঁ। এতিয়া নটটো হোৱাৰ পাছত মই এতিয়া ওপৰ চাইডে বেগটো পাল্টিয়াই ল'ম। এইটো হৈছে ওপৰ চাইড, এয়া চাওক। ফাইনেলি বেগটো পূৰা কমপ্লিট কৰা হৈ গ'ল। চেইন আৰু হেণ্ডেলটো মই লগাই দিলোঁ। চেইন আৰু হেণ্ডেলটো কেনেকুৱা লগাই আপোনালোকে চাব পাৰিব। মই আগত ভিডিঅ' এটা বনাইছিলোঁ, সেইটো লিংক মই দি দিম। আপোনালোকে লিংকটোত গৈ আপোনালোকে ভিডিঅ'টো চাব পাৰিব চেইন আৰু হেণ্ডেলটো কেনেকুৱা লগাব পাৰি। আৰু আজি ভিডিঅ'টো ইমানতে আছিল। আপোনালোকে যদি চাই মোৰ ভিডিঅ'টো ভাল পালে তে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। সকলোৱে ভালে কুশলে থাকক আৰু নেক্সট ভিডিঅ'ত সকলোকে লগ পাম। বাই বাই।